স্বদেশীক বিদেশী সজোৱাৰ প্ৰতিবাদত উঠাল হৈ পৰিল বিজনীৰ বিষ্ণুপুৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সীমান্ত আৰক্ষীৰ প্ৰতিমন্ত্ৰী দাস কৰিলে সৰু বিটিচি বঙালী যুৱ ছাত্ৰ ফেডাৰেচনৰ সদস্য এক নং বিষ্ণুপুৰৰ মধুবালা মণ্ডলক বিদেশী সজাই 8 বছৰৰো অধিক কাল ডিটেনশ্যন কেম্পত বন্দী কৰি ৰখাৰ প্ৰতিবাদ বিষ্ণুপুৰত। উল্লেখযোগ্য যে প্ৰায় 8 বছৰ পূৰ্বে চিৰাং জিলাৰ বিজনীৰ এক নং বিষ্ণুপুৰৰ এগৰাকী মহিলাক ভুলবশতঃ গ্ৰেপ্তাৰ কৰিছিল সীমান্ত আৰক্ষীয়ে আৰু তেতিয়াৰ পৰা বিনা দোষতে ডিটেনশ্যন কেম্পত বন্দী তেওঁৰ জীৱন কটাবলৈ বাধ্য হৈছিল মধুবালা মণ্ডল নামৰ 59 বছৰীয়া এই মহিলাগৰাকীয়ে। অসম চৰকাৰ বা আমাৰ বৰ্ডাৰ পুলিচৰ যিটো মানে এটা মানে মনমান্তিক ভুল কৰিছে তাৰ কাৰণে আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। বৰ্ডাৰ পুলিচ আৰু আমাৰ অসম চৰকাৰ মানে বিজেপি চৰকাৰে মানে সদেশীক বিদেশী বনোৱাই তেওঁলোকক ডিটেনশ্যন কেম্পত ৰাখি আছে এছাম মানুহক মানে সান্তনা দিয়াৰ কাৰণে। অসম চৰকাৰৰ ওচৰত যে এইটো এটা বস্তু দাবী জনাইছোঁ যে অতি সোনকালে আমাৰ মধুবালা মণ্ডলক ডিটেনশ্যন কেম্পৰ পৰা ৰেহাই দিব লাগে আৰু যি 2.5 বছৰ বয়স সময়কাল তেওঁ 2.5 বছৰ 3 বছৰ সময়কাল তেওঁ ডিটেনশ্যন কেম্পত নৰক যতনা ভুগিছে তাৰ কাৰণে যি বৰ্ডাৰ পুলিচৰ উচ্চ নায়ক মানে উচ্চ বিষয়াসকল দায়ী আছে তেওঁলোকক অতি সোনকালে মানে এই তেওঁলোকৰ চাকৰিৰ পৰা নিলম্বন কৰিব লাগে। অন্যথা আমি কিন্তু হাতত হাতমতি বহি নাথাকোঁ। আমি ইয়াৰ পিছত গণতান্ত্ৰিক আন্দোলন কৰি যাম।